বন্ধুসকল, পাবজি এতিয়া পাবজি আমাৰ অকল ভাৰতবৰ্ষতে নহয় গোটেই পৃথিৱীতে এতিয়া বহুত পপুলাৰ গেম হৈছে। বিশেষকৈ আমাৰ যুৱ প্ৰজন্মৰ কাৰণে আমি সকলো মানুহে আজিকালি পাবজি খেলা দেখা যায়। বন্ধুসকল নমস্কাৰ গ্ৰহণ কৰিব, মোৰ নাম কুপল কোঁৱৰ, আপোনালোকে চাই আছে টেকেল পচম ইউটিউব চেনেল। আৰু আজিৰ এই ভিডিঅ'টি মই আপোনালোকক জনাম যে আপোনালোকে যদিহে পাবজি খেলিবলৈ মন আছে ঠিক আছে, আৰু যিসকলে নেকি পাবজি খেলে তেওঁলোকৰ ওচৰত যদি মোবাইল আছে তেওঁলোকৰ একো নাই, আৰু যিসকলৰ নেকি ভাল এটা মোবাইল নাই, পাবজিৰ কাৰণে কি হৈছে এটা ভাল প্ৰচেচৰ থকা মোবাইল লাগে ঠিক আছে। আৰু আজি মই আহিবলগীয়া এটা নতুন মোবাইল মানে লঞ্চ হৈ গ'ল, যিটো নেকি মোবাইল যিটো নেকি আপোনালোকে বহুত কম দামতেই ল'ব পাৰিব, সেই মোবাইলটোৰ বিষয়ে মই আজি এই ভিডিঅ'টিত আপোনালোকক কৈ দিম। যিটো মোবাইল নেকি আপোনালোকে পাবজিৰ নিচিনা বহুত হাই লেভেলৰ গেম, আপোনালোকে বহুত বঢ়িয়া কেনে খেলিব পাৰিব। আৰু যোনে যোনে নেকি পাবজি গেমটো ভাল পায় তেওঁলোকে মোৰ ভিডিঅ'টো লাইক কৰক। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ লগতে মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিম, যদিহে আপোনালোকে মোৰ এই চেনেলটো আজিৰ পৰ্যন্ত ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেনেহ'লে বহুত আজি এই ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, অপ' ব্ৰেণ্ডৰ এটা মোবাইল মডেলটোৰ নাম হৈছে ৰিয়েলমি। আৰু ৰিয়েলমি মোবাইলটো যেতিয়াৰ পৰা নেকি আমাৰ ভাৰতবৰ্ষত লঞ্চ কৰি দিছে, আমাৰ ভাৰতবৰ্ষত বহুত পপুলাৰ হৈ গৈছে, অকল আমাৰ ভাৰতবৰ্ষতে বুলি নহয় গোটেই পৃথিৱীতে বহুত পপুলাৰ হৈ গৈছে, কাৰণ বহুতো কম দামতে তেওঁলোকে বহুত বঢ়িয়া ফিচাৰ্ছ দি আছে সেই মোবাইলটোত। আৰু সেই ৰিয়েলমিৰে এটা মডেল যিটো নেকি নাম হৈছে ৰিয়েলমি 3 প্ৰ ঠিক আছে, তেওঁলোকে ৰিয়েলমি C1, ৰিয়েলমি C2 আৰু ৰিয়েলমি 2 প্ৰ, ৰিয়েলমি এতিয়া বৰ্তমান 3 প্ৰ আৰু 3 উলিয়াই দিছে, যিটো নেকি মোবাইল আপোনালোকে 3 GB ৰেম আৰু 32 GB ভেৰিয়েণ্টৰ মোবাইলটো আপোনালোকে 8,999 টকা মানে আপোনালোকে 9,000 টকাতে কিনিব পাৰিব। আৰু সেই মোবাইলটোত কি কি ধৰণৰ সুবিধা আছে চাওক, সেই মোবাইলটোত আপোনালোকে মিডিয়াটেক হেলিও P70 প্ৰচেছৰ পৰা যাব, আৰু লগতে তাৰ ডিছপ্লে চাইজ হ'ব 6.25, আৰু তাৰ কেমেৰালৈ যদি চোৱা যায় ফ্ৰণ্ট কেমেৰাটো হ'ব 25 MP, আৰু যিটো নেকি বেক কেমেৰা হ'ব, বেক কেমেৰাটো আপোনালোকে পাই যাব 13+2 MP, যিটো নেকি 32 GB ইণ্টাৰনেল ষ্ট'ৰেজৰ ভেৰিয়েণ্ট হয়। আৰু সেই মোবাইলটো বেটেৰীলৈ যদি চোৱা যায় তেনেহ'লে বেটেৰীটো আপোনালোকে পাই যাব 4230, আৰু পাবজিৰ নিচিনা বঢ়িয়া গেম আপোনালোকে সেই মোবাইলটো বঢ়িয়া কেনে খেলিব পাৰিব, একো প্ৰব্লেম নোহোৱাকৈ। আৰু লগতে আপোনালোকে যদিহে 64 GB ভেৰিয়েণ্টৰ মোবাইলটো ল'ব বিচাৰে তেনেহ'লে সেই 64 GB ভেৰিয়েণ্টৰ মোবাইলটোৰ কাৰণে আপোনালোকে দিব লাগিব 11,999 টকা ঠিক আছে। আপোনালোকে এই মোবাইলটো আপোনালোকে অনলাইন ফ্লিপকাৰ্টৰ দ্বাৰা আপোনালোকে কিনিব পাৰে, এই মোবাইলটো বহুত বঢ়িয়া মোবাইল হ'ব পাবজি গেমৰ কাৰণে, অকল পাবজি গেমৰ কাৰণে বুলিয়েই নহয় যিকোনো ক্ষেত্ৰতে মোবাইলটো বঢ়িয়াব। আৰু যিসকলে নেকি গেম খেলি ভাল পায় বিশেষকৈ পাবজি গেমটো তেনেহ'লে আপোনালোকে এই মোবাইলটো ল'ব পাৰে। বন্ধুসকল আজিৰ ভিডিঅ'টিত ইমানে, যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক, আৰু লগতে কাষত থকা বেল আইকনটো টিপিবলৈ আপোনালোকে নাপাহৰিব। এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকে থাকিল মোৰ বহুত বহুত ধন্যবাদ। লগ পাম আকৌ এটি নতুন ধুনীয়া ভিডিঅ'টো য'ত নেকি আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। তেনেহ'লে আজিলৈ হওক, বাই, জয় অসম।